नमस्कार बंधुअल बीबीएस आसाम मोर नतुन एटा भिडिओले आपोनलोकक सकलके स्वागतम जनाइछो। बहुत दिन भिडिओ बनाय दिया नाय, आजि आपोनलोकक कारणे एटा स्पेशियल भिडिओ लै आइछो। आपोनलोकक सुबिधा हब बुलि आशा करिछो। आशा करू भिडिओटो आपोनलोकक सकले चाय भालबो। भिडिओटो पुरा आपोनलोकक किबा एटा नहय किबा एटा उपकार हब बुलि आशा करिछो। भिडिओटो आरम्भ करिबो जुवा आगते माने बहुत जधला होय आइछो। आजि माने उपर माने एखिनि बालखिनि माने चुलिखिनि काटि लमगे। কাটি মেলি আহি বলক, ভিডিওটো পুরা স্পেশাল, বহুত স্পেশাল, মানে মোৰ কাৰণে স্পেশাল আৰু আপোনাৰ কাৰণে বহুত স্পেশাল হ'ব বুলি আশা কৰিছোঁ। বহুত অসমৰ পৰা বাহিৰলৈ অহা ল'ৰা ছোৱালীয়ে এই ভিডিঅ'টোৰ জৰিয়তে বহুত লাভৱান হ'ব, উপকাৰ হ'ব বুলি মই আশা ভাবোঁ। বলক প্ৰথমতে গৈ চেলনগৈ চুলি কাটি লওঁ, তাৰপিছত বাকী ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বৰ্তমান চুলি কাটি আহিলোঁ। মোৰ চুলি কটাইছিলোঁ কেনেকুৱা হৈছে আপোনালোকে নিশ্চয় এটা কমেণ্ট কৰি জনাব বুলি আশা ৰাখিছোঁ। চুলি কাটি মেলি আহি এতিয়া মেইন টপিকলৈ আহিছোঁ। মই কি ভাল খবৰ আপোনালোকক জনাবলৈ বিচাৰিছিলোঁ, মই আপোনালোকক অসমৰ পৰা বাহিৰলৈ মানে বহুত ল'ৰা ছোৱালী আহে, কাম বিচাৰি আহে, সেইবাবে মই ভাবিছোঁ আপোনালোকক এটা চিকিউৰিটি এজেঞ্চিৰ বিষয়ে ভালদৰে জনাম। সেইটোত বৰ্তমান ময়ো কাম কৰি আছোঁ, কৰ্ম কৰি আছোঁ বৰ্তমান, কৰি ময়ো বহুত ভাল পাইছোঁ। আমাৰ চিকিউৰিটি এজেঞ্চিটোৰ নাম হৈছে আৰ জে চিকিউৰিটি চাৰ্ভিচ। ইয়াত আপোনালোকৰ হাউচকিপিঙৰ বাবে মানুহ লোৱা হয় আৰু চিকিউৰিটিৰ বাবে ল'ৰা ছোৱালী লোৱা হয়। কেনেকৈ জইন কৰিব আৰু কোৱালিফিকেশ্যন কিমান লাগিব আপোনালোকৰ সকলোখিনি মই এই ভিডিঅ'টো জনাম। আপোনালোকে স্কিপ নকৰি ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে থাকক, চাই থাকক। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট চাই আৰু সকলোৰ মাজতে শ্বেয়াৰ কৰি দিব। আপোনাৰ এটা শ্বেয়াৰে আন এজনৰ ব্যক্তিক বা আন এজন ল'ৰাক, নিবনুৱা ল'ৰাক বা ল'ৰা ছোৱালী সকলোকে যাতে বাহিৰত থকা সহায় কৰিব বুলি মই আশা ৰাখোঁ। মই আপোনালোকৰ স্ক্ৰীণত আমাৰ যিজন চিকিউৰিটি এজেঞ্চিৰ অনাৰজনৰ নাম্বাৰ, ডাইৰেক্টলি অনাৰৰ নাম্বাৰ দিছোঁ, মই কোনো মেনেজাৰৰ নাম্বাৰ নিদিওঁ, কোনো আপোনালোকৰ চিকিউৰিটি এজেঞ্চিৰ বেলেগ কাৰো নাম্বাৰ নিদিওঁ। ডাইৰেক্ট যিজন এজেঞ্চিটো যিজন ব্যক্তিৰ হয় সেই ব্যক্তিজনৰ ফোন নাম্বাৰটো আপোনালোকক ডাইৰেক্ট মই স্ক্ৰীণত দি দিছোঁ ওপৰত। আপোনালোকে নাম্বাৰটো ফোন কৰিব, ফোন কৰি সকলো সবিশেষ জানি ল'ব পাৰিব। আৰু মই কৰি আছোঁ, মই যিখিনি কথা কৈছোঁ মানে ডাইৰেক্ট ৰিয়েলিটি কৈ আছোঁ। কোনো আপোনালোকে ইয়াত আহি যদি জইন কৰে বা আৰ্জে চিকিউৰিটি চাৰ্ভিচত চিকিউৰিটি কৰিম বুলি ভাবিছে, আপোনালোকে একো প্ৰব্লেম নাপায়। অনাজন বহুত ভাল, মই নিজে কৰি আছোঁ, মানে কৰি কাম কৰি বহুত ভাল লাগিছে। আপোনালোকে মোৰ নিজৰ ব্যক্তিগত হিচাপে মই ক'ব গৈছোঁ, মই ফাৰ্ষ্ট যেতিয়া আহি জইন কৰিছিলোঁ, জইন কৰি চিকিউৰিটি কাম জইন কৰাৰ পিছত আপোনালোকৰ কাম কৰিলোঁ, এমাহ হোৱা নাই, মোৰ পইচা প্ৰব্লেম হ'ল। ছাৰক ক'লোঁ, ছাৰ এনেধৰণৰ অলপ প্ৰব্লেম হৈছে। এমাহ নোহোৱাৰ আগতে মানে ছাৰে মোক চিধা 5000 এডভান্স দি দিছে, এডভান্স লৈ লৈছোঁ। মানে একো মানে হেৰি নাই, আপোনালোকে এডভান্স বিচাৰিলে ক'লে ছাৰে এডভান্স দি দিয়ে। মই এই ভিডিঅ'টো বনোৱাৰ মেইন কাৰণ হৈছে আমাৰ যিজন ছাৰ চিকিউৰিটি চাৰ্ভিচৰ আৰ জে চিকিউৰিটি অনাৰ নামটো হৈছে, মই দি দিছোঁ নামটো আৰু ফোন নাম্বাৰ তলৰ আমাৰ স্ক্ৰীণত নাম্বাৰটো মই দি নামটো নামেৰে সৈতে সম্পূৰ্ণকৈ দি দিছোঁ। মই তেওঁৰ নাম নলওঁ, পূৰা নাম মই নাম্বাৰৰ সৈতে দি দিছোঁ। মানে অনাৰজন ইমান ভাল, অসমৰ পৰা অহা ব্যক্তি বুলি ক'লে ছাৰে বহুত ভাল পায়, বহুত আদৰি লয়। খালি ছাৰক বিশ্বাসঘাতক কৰিব নালাগে, মানে ভালত ভাল বেয়াত বহুত বেয়া হয়, সেইবাবে ছাৰক কেতিয়াও বিশ্বাসঘাতক কৰিব নালাগে। কাম কৰি বহুত ভাল হ'ব। আৰু মই আপোনালোকক জনাই দিছোঁ যে কি লাগিব, কেনেদৰে জইন কৰিব, কি কোৱালিফিকেশ্যন কিমান, সকলোখিনি কৈছোঁ। আধাৰ কাৰ্ড, পেন কাৰ্ড আৰু বেংকৰ পাছবুক লাগিব। আপোনালোকৰ ইয়াত আপোনালোকৰ কেছ পে'মেণ্ট নকৰে, আপোনালোকৰ দৰমহাটো একাউণ্টৰ যোগেদি সোমাব, আপোনালোকৰ নিজৰ পাছবুকত সোমাব। আৰু যদি আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ হয় বা মেট্ৰিক পাছ হয় তাৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেটখন লগত লৈ আহিব। চাৰ্টিফিকেটখন লগত লৈ আহি দিলে লগত ছাৰক দিলে ক'লে বেছি আপোনাৰ ৰেংকৰ কাৰণে সুবিধা হয়। আধাৰ কাৰ্ড আপোনালোকৰ এক নম্বৰ আধাৰ কাৰ্ড, দুই নম্বৰ পেন কাৰ্ড, তিনি নম্বৰ বেংক পাছবুক আৰু চাৰি নম্বৰত আপোনালোকৰ যিটো কোৱালিফিকেশ্যন হয় কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটটো লগত লৈ আহিব, তেতিয়া আপোনালোকৰ কাৰণে সুবিধা হ'ব। এই ক্ষেত্ৰতে নহয় বা বাহিৰত আহিলে আপোনাৰ যিকোনো ক্ষেত্ৰত হওক, আপোনাৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেট আৰু আধাৰ কাৰ্ড, পেন কাৰ্ড এইবিলাক জৰুৰী হয়। যি ডকুমেণ্টছ আছে মানে সকলোখিনি ডকুমেণ্টছ লগত লৈ আহিব। ডাইৰেক্ট জইনি মানে মই অফিচৰ এড্ৰেছ, ছাৰৰ ভিজিটিং কাৰ্ডৰ ফুল এড্ৰেছ দি দিছোঁ, সকলোখিনি দি দিছোঁ। আপোনালোকে কণ্টেক্ট কৰিব, ছাৰক কণ্টেক্ট কৰা টাইমটো হৈছে আপোনালোকৰ মৰ্ণিঙত ন বজাৰ ৰাতিপুৱা, ন বজাৰ পিছত ফোন কৰিব আৰু তিনিটা বজাৰ আগত ফোন কৰিব। কিবা সকলো সুধিব পাৰে, কেতিয়া আহে কি আহে সকলোখিনি আপোনালোকে ছাৰৰ লগত পাতি ল'ব পাৰিব। পাতি পিনে আৰু কোৱালিফিকেশ্যনটো হৈছে আপোনালোকৰ 8 পাছৰ পৰা, আপোনালোকে যিমানটো পঢ়া সিমান ভাল, মানে কোৱালিফিকেশ্যন যিমান হয় আপোনালোকে 8 পাছৰ পৰা হয়। আৰু বয়সটো হৈছে 18 বছৰ আপ হ'ব লাগে, 18 বছৰ প্লাছ হ'ব লাগে। কোৱালিফিকেশ্যনটো আপোনাৰ যিমান কোৱালিফিকেশ্যন হ'ব আপোনাৰ সিমান ৰেংক বাই ৰেংক হৈ যাব। আপোনালোকে 8 পাছৰ পৰা কৰিব লাগে, আপোনাৰ ধৰক অকণমান হেল্ডি টাইপৰ হ'ব লাগে, ইমান মানে বয়সো হ'ব নালাগে। এই 18 বছৰ ওপৰৰ পৰা মানে ব্যক্তি, যিকোনো ব্যক্তিয়ে ল'ৰা ছোৱালী সকলোৱে জইন কৰিব পাৰে, কাম কৰিব পাৰে।
বহুত এটা ভাল এজেন্সি ক'লে মই নিজে যিহেতু কৰি আছোঁ মই একো প্ৰব্লেম পোৱা নাই বহুত ভাল পাইছোঁ কৰি সেয়েহে মই ভিডিঅ'টো মানে আপোনালোকৰ আগত মানে আমাৰ অসমৰ পৰা বহুত যিহেতু বহুত ল'ৰা ছোৱালীয়ে আহি পিনে হাবাথুৰি কামৰ কাৰণে হাবাথুৰি খাই থাকে সেইবাবে আপোনালোকক মই নাম্বাৰ দিছোঁ ভিডিঅ'ত যিমান পাৰে শ্বেয়াৰ কৰক যাতে কোনোবা এনেধৰণে কাম বিচাৰি ঘূৰি ফুৰে কাম নাপায় এই ছাৰলৈ আমাক ফোন কৰক যিটো ডিটেইলছ কৰি দিয়ক সকলোবোৰ ভাঙি পাতি কৰি দিয়ক ছাৰে ঘপককৈ মানে সহায় কৰিবলৈ আগবাঢ়ি আহিব আৰু ফাৰ্ষ্ট মই এতিয়া দৰমহাৰ ক্ষেত্ৰত ক'ব গ'লে আপোনালোকৰ 10,500ৰ পৰা আপোনালোকৰ 30,500 টকালৈকে দৰমহাৰ পে' হয় মন্থলি পে' আৰু মানে আপোনালোকৰ ৰেংক লৈ লৈ আছে 10,500ৰ পৰা 23,000 টকালৈ সকলোৱে একেটো দৰমহা নাপায় বাৰু দৰমহা আপোনাৰ ৰেংক বাই ৰেংক আছে আৰু পি এফ কিছুমান মানে এজেঞ্চি চব চাইড বেলেগ বেলেগ ছাৰৰ আৰু ক'ৰবাত মানে পি এফ আছে ক'ৰবাৰ ছাইডত পি এফ নাই সকলোতে পি এফ নাই নাই কিছুমান ছাইডত আছে পি এফ আছে কিছুমান ছাইডত নাই মানে আহি আপোনালোকে ছাৰক ক'ত পি এফ আছে কি আছে সকলোবোৰ বিতংভাৱে পাতি ল'ব মানে পে'মেণ্টটো হৈছে একদম ল'টো হৈছে 10,500ৰ পৰা হাইষ্ট 23,500লৈকে দৰমহা আছে আপোনালোকে যিটো কাম কৰিম বিচাৰে আপোনালোকৰ কোৱালিফিকেশ্যন লৈ আপোনালোকক ডিপেণ্ড কৰিব আপোনালোকক কিমান পঢ়া শুনা মানে কিছুমান আমি এতিয়া মই বৰ্তমান নিজে কৰি আছোঁ কোম্পানীত কৰি আছোঁ বৰ্তমান তালিম কোম্পানী আগৰ ভিডিঅ' যিসকল মোৰ ৰেগুলাৰ ভিডিঅ' চাইছে তেওঁলোকে নিশ্চয় গম পায় মই বৰ্তমান কৰি আছোঁ তালিম কোম্পানীত কৰি আছোঁ এইটো এটা ফাৰ্নিচাৰ কোম্পানী হয় ইয়াত কৰি আছোঁ মেইন গেটত মোৰ লগত আছে আমাৰ ওচৰ পাঁজৰে ক'লে আমাৰ আসামৰে হয় গুৱাহাটীৰ আমাৰ বহুতকেইজন আছে ল'ৰা মানে চব হায়েষ্ট মানে চিকুটি ক'ব গ'লে বাহিৰত মানে অসমৰে হয় অসমৰ ল'ৰা ছোৱালীয়ে বেছি থাকে চিকুটি ক'বলৈ বাহিৰত সেইবাবে অসমৰ ল'ৰা ছোৱালীক বহুত বিশ্বাস কৰে কিন্তু বিশ্বাসঘাতক কৰিব নালাগে সেইবাবে মই আপোনালোকৰ আগত ভিডিঅ'টো আগবঢ়াই দিলোঁ যদি আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ সকলো মাজত শ্বেয়াৰ কৰি দিয়ক আৰু বাহিৰত থকা যদি কোনোবা ল'ৰা ছোৱালী আছে তেওঁলোকে কাম কৰিম বুলি ভাবে বা বাহিৰত কাম বিচাৰি ঘূৰি ফুৰিছে নাই তেনেহ'লে ছাৰৰ লগত এই নাম্বাৰটো যিটো নাম্বাৰটো মই দি দিছোঁ ছাৰক ছাৰৰ লগত কণ্টেক্ট কৰক সবিশেষ জনাই দিয়ক আৰু কোৱালিফিকেশ্যন সকলোখিনি জনাব জনাই মেলি ছাৰৰ লগত কণ্টেক্ট কৰি ছাৰে মাতিব আৰু কাম যেন কৰক সেয়ে ভাল হ'ব আজিৰ ভিতৰত মানে বহুত দিন হ'ল ভিডিঅ' বনোৱা নাই সেইবাবে ভাবিলোঁ এটা টাইম পোৱা নাই মানে ব্লগিং কৰিবৰ কাৰণে ঘূৰিবৰ কাৰণে সময় মিলোৱা নাই যিহেতু ডিউটি হৈছে অঁ এটা কথা ক'ব ভাবিছিলোঁ আৰ জে ইয়াত হৈছে ডিউটি হৈছে আপোনালোকৰ 12 ঘণ্টা ডিউটি হয় ৰাতিপুৱা 8টাৰ পৰা হ'লে সন্ধিয়া 8 বজালৈকে যদি ৰাতিপুৱা 7টা বজাৰ পৰা হয় গধূলি 7টা হ'লে 12 ঘণ্টা ডিউটি হয় আকৌ মই কৈ দিছোঁ একদম ল'টো হৈছে 10,500 পৰা হাইটো হৈছে 23,500 পি এফ আছে পি এফ সকলো মানে ছাইডত পি এফ নাই কিছুমান ছাইডত আছে কিছুমান ছাইডত নাই আৰু আপোনালোকে যদি কাৰোবাক যদি আপোনালোকৰ ছিকিউৰিটি ছাৰ্ভিচৰ মানে ছিকিউৰিটি কাৰণে মানুহ লাগে বা ছিকিউৰিটি কাৰণে ল'ৰা লাগে আপোনালোকৰ প্ৰটেকশ্যনৰ কাৰণে ছিকিউৰিটি লাগে তেওঁলোকে আমাৰ ছাৰৰ কণ্টেক্ট নাম্বাৰটো আপোনালোকে যোগাযোগ কৰিব পাৰে যোগাযোগ কৰি ছাৰক ক'ব পাৰে অকণমান ছাৰৰ এজেঞ্চি বেংগলতে আছে বাহিৰত দিয়ে নে নিদিয়ে সেইটো নাজানিছোঁ যদি দৰকাৰ হয় ছাৰে দিবও পাৰে ছিকিউৰিটি ছাৰ্ভিচৰ কাৰণে ছিকিউৰিটি লাগে তেওঁলোকে তেনেহ'লে ছাৰক কণ্টেক্ট কৰিব পাৰে আৰু হাউচ কিপিং ছিকিউৰিটি এই দুটা ছাৰ্ভিচৰ কাৰণে ছাৰ এনিটাইম মানে সাজু আছে আৰু আপোনালোকে যদি বাহিৰৰ পৰা অসমৰ বিশেষকৈ অসমৰ পৰা অসমৰ মানুহক ল'ৰা ছোৱালীক বেছি বিশ্বাস কৰে সেয়ে য'ৰ পৰা চাই আছে আপোনালোকে যদি আহি ছিকিউৰিটি জইন কৰিম বুলি ভাবে তেনেহ'লে ডাইৰেক্ট নাম্বাৰটো কণ্টেক্ট কৰক কণ্টেক্ট কৰি আপোনালোকে ছাৰৰ লগত যোগাযোগ কৰক যোগাযোগ কৰি সবিশেষ জনাওক আৰু আহি যাওক কাম কৰি বহুত ভাল পাব মানে বাকী বহুত আপোনালোকে অনলাইন আপোনালোকে কিমান পঢ়া আমুক পঢ়া বহুত কিবাকিবি মানে আপোনালোকক এপ্লাই কৰিব লাগে সেইবাবে নহয় মই ভাবোঁ ফাৰ্ষ্ট টাইম ডাইৰেক্ট ছিকিউৰিটি যিজন এজেঞ্চিৰ অনাৰ হয় ডাইৰেক্ট অনাৰজনৰ ফোন নাম্বাৰ দিছোঁ ডাইৰেক্ট অনাৰজনৰ লগত কণ্টেক্ট কৰক কোনো ছিকিউৰিটি এজেঞ্চিয়ে অনাৰৰ ফোন নাম্বাৰ কেতিয়াও নিদিয়ে অনাৰৰ লগত কেতিয়াও কথা নাপাতে ফিল্ড অফিচাৰ থাকে ফিল্ড অফিচাৰৰ লগত কথা পাতে সেয়ে মই আপোনালোকক ডাইৰেক্ট অনাৰ নাম্বাৰ দি দিছোঁ অনাৰৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰক আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে সকলোৱে চাই ভাল পাব যদি ভাল লাগে সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক ছাবস্ক্ৰাইব কৰি আৰু মোক আগলৈ এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' বনাই যাবলৈ উৎসাহ দিব বুলি আশা কৰিলোঁ মই আজি এই ভিডিঅ'টো বনোৱাৰ মেইন উদ্দেশ্যটো হৈছে মই কোনো ধৰক পইচা দি বনোৱা কিবা প্ৰমোশ্যনৰ কাৰণে বেলেগ বনোৱাটো নহয় মই মানে ইমান এজেঞ্চিত কাম কৰিলোঁ ইমান এজেঞ্চিত কাম কৰি মানে ছিকিউৰিটি ছাৰ্ভিচত কাম কৰিলোঁ কাম কৰি এয়া ফাৰ্ষ্ট এনেকুৱা এজন অনাৰ পাইছোঁ যিজন মানে অনাৰ মানে আমাৰ লগত ছিকিউৰিটিৰ লগত ছিকিউৰিটি হৈ থাকে মানে ডিউটি টাইমত মানে ছাৰ হয় ইভাগে বাকী সময়খিনি একদম মানে লগৰ ফ্ৰেণ্ডলিগতে থাকে বন্ধু লগৰ বন্ধুগতে থাকে সেইবাবে ছাৰজন বহুত ফ্ৰী আৰু দুখ কষ্ট মানুহৰ মানে কেনেদৰে কষ্ট দুখ কৰে সকলোখিনি ছাৰে বুজি পায় সেইবাবে ছাৰৰ মানে এজেঞ্চিটোৰ ওপৰত এটা ভিডিঅ' বনাই আপোনালোকৰ আগত আগবঢ়ালোঁ আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু এজেঞ্চিটো
বিষয়েও আপনাদের জানি অল্প ভাল পাব বলে আশা রাখিল। সারে এজেন্সিটি বহুত কষ্টরে খোলা, বহুত মানে বহুত কাহিনী আছে আর দিয়ক, আর ইমান নক কব গেলে বহুত দীঘলীয়া হয়ে যাব। মানে আপনাদের আহক, যখন বাহিরল আহিম বলে কাম করিম বলে চিকটি করিম বলে ভাবিছে বা কিবা চিকটি করিম, এ দুটা কাম আছে, এটা হচ্ছে চিকটি, আনটো হয়েছে হাউস কিপিং। আপনাদের করিম বলে যখন ভাবিছে মানে লওয়া ঘুরি ফুরিছে কামর কারণে অল্প প্রবলেম হয় কেতিয়াবা, আহক যোগাযোগ করক, কন্টেক্ট করক, আশা করো কাম করে সকলে ভাল পাব। এ আর হব দিয়ক, আজিলে টাটা, বাই বাই।